नमस्कार बंधुসকল मैं जित आपलोके चाइছে सैमसलन हेल्प यूट्यूब चैनल बंधुসকল प्रतिदिনৰ দ্বাৰা আজিও কেইবাটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ খুব এটা গুৰুত্বপূৰ্ণ ভিডিও আপোনালোকে ভিডিওটো হেকলে চাই থাকিব আৰু বন্ধুসকল যদি এতিয়ালৈকে এই ভিডিওত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে যেতিয়াই মই যিবোৰ ভিডিও আপলোড কৰো তাৰ নটিফিকেশন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায় বন্ধুসকল প্ৰথম খবৰটিও হৈছে বিহুক লৈ প্ৰশাসনে জাৰি কৰা এছঅপি নামানে বৃহত্তৰ গুৱাহাটী বিহু সমন্বয়ৰক্ষী সমিতিয়ে সমিতিৰ প্ৰশ্ন 11 বজাৰ পিছত কেনেকৈ হয় কোভিড-19 11 বজাৰ পূৰ্বে সম্পন্ন কৰিব লাগিব বিহু অনুষ্ঠান অনুষ্ঠিত কৰা স্থান মুকলি পেণ্ডেলৰ তলত হ'ব লাগিব বিহু অনুষ্ঠান অনুষ্ঠিত কৰা সমিতিৰ কৰ্মকৰ্তাসকলে অনুষ্ঠানৰ 3 দিন পূৰ্বে কোভিড-19 পৰীক্ষা কৰাটো বাধ্যতামূলক এয়া ৰাজ্যৰ স্বাস্থ্য বিভাগৰ বিহু অনুষ্ঠান অনুষ্ঠিত কৰা সমিতিৰ উদ্দেশ্য প্ৰস্তুত কৰা এছঅপি কিন্তু স্বাস্থ্য বিভাগে প্ৰস্তুত কৰা এই এছঅপিৰ বিৰুদ্ধে হৰব বৃহত্তৰ গুৱাহাটী বিহু সমন্বয়ৰক্ষী সমিতি চৰকাৰে প্ৰস্তুত কৰা এই এছঅপিৰ নাই কোনো গ্ৰহণযোগ্যতা প্ৰয়োজনত বিহু বন্ধ কৰক কিন্তু এছঅপিৰ নিৰ্দেশ আমি মানিবলৈ বাধ্য নহয় কিন্তু বিহুলৈ মাজত মাত্ৰ 3টা দিন বাকি তেনে অৱস্থাত কেনেকৈ পালন কৰিম এই নিৰ্দেশ সম্ভৱ নহয় কোভিড পৰীক্ষা বিপৰীতে 11 বজাৰ সময় কি ভিত্তিত নিৰ্ণয় কৰা হৈছে তাক লৈ হৰব বিহু সমিতি প্ৰশাসনে বিহু সমিতিৰ লগত কোনো আলোচনা নকৰাকৈ কাৰ স্বাৰ্থত এই গাইডলাইন বনাইছে এই প্ৰশ্ন গুৱাহাটী বিহু সমন্বয়ৰক্ষী সমিতিৰ 11 বজালৈকে যদি কোভিড নাথাকে তেন্তে 11 বজাৰ পিছত কেনেকৈ কোভিড হয় এপিনে বিহু অনুষ্ঠান চাবলৈ আহিব হাজাৰ হাজাৰ লোক তেওঁলোকক কেনেকৈ সমিতিয়ে বাধ্য কৰিব মাস্ক পৰিধানত চৰকাৰৰ বিভাগ আছে প্ৰশাসন আছে তেওঁলোকে দায়িত্ব গ্ৰহণ কৰক কিন্তু এই দায়িত্ব সমিতিক দিলে নহব স্পষ্ট কৰি দিলে গুৱাহাটী বিহু সমন্বয়ৰক্ষী সমিতিয়ে যদি চৰকাৰৰ সদিচ্ছা আছে তেন্তে নিশ্চয়কৈ এবাৰ হলেও এছঅপিৰ সংশোধনৰ ব্যৱস্থা কৰক এই দাবী গুৱাহাটী বিহু সমন্বয়ৰক্ষী সমিতিৰ বন্ধুসকল তাৰপিছত 2 নম্বৰ খবৰটিয়ে হৈছে কোভিডৰ মাজতে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে সাজু হৈছে সেৱা দেশত পুনৰ আৰম্ভ হৈছে কোভিডৰ সংহাৰী ৰূপ আন ৰাজ্যৰ লগতে অসমতে দৈনিক দ্ৰুতগতিত বৃদ্ধি পাবলৈ ধৰিছে কোভিড-19ৰ সংক্ৰমণ গুৱাহাটী মহানগৰীকে ধৰি শিৱসাগৰ ডিব্ৰুগড় যোৰহাট তেজপুৰ আদি বিভিন্ন জিলাত দৈনিক ধৰা পৰিছে কোভিড-19ত আক্ৰান্ত ব্যক্তি এনেবৰ পৰিস্থিতিৰ মাজেৰে কোভিড প্ৰটোকল মানি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে সাজু হৈছে সেৱা 11 মেৰ পৰা আৰম্ভ হ'বলগীয়া পৰীক্ষাৰ বাবে ইতিমধ্যে অনলাইন যোগে ঘোষণা কৰা হৈছে ৰুটিন কোভিডৰ মাজত কেনেদৰে সাজু হৈছে পৰীক্ষাৰ বাবে এই সম্পৰ্কত সেৱাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনে কয় যে 11 মেৰ পৰা আৰম্ভ হ'বলগীয়া পৰীক্ষাৰ বাবে সকলো প্ৰস্তুতি সম্পন্ন কৰা হৈছে এইবাৰ মুঠ 4,34,000 পৰীক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব কোভিডৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ আমি অতিৰিক্ত কেন্দ্ৰ বৃদ্ধি কৰিছো ইয়াৰ উপৰি 64টা নতুন কেন্দ্ৰ স্থাপন কৰা হৈছে সৰ্বমুঠ এতিয়ালৈকে 90টা নতুন কেন্দ্ৰ স্থাপন কৰা হৈছে যদিও ইয়াৰ সংখ্যা বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে 12 এপ্ৰিলত হ'বলগীয়া বৰ্ডৰ সভাত এই সিদ্ধান্ত লোৱা হ'ব ইতিমধ্যে পৰীক্ষা কেন্দ্ৰসমূহলৈ যাৱতীয় সকলো সামগ্ৰী পঠিওৱাৰ কাম আৰম্ভ কৰা হৈছে উল্লেখযোগ্য যে এইবাৰ সেৱাৰ ইতিহাসত প্ৰথমবাৰৰ বাবে সৰ্বাধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে বন্ধুসকল তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে অসমত দিয়া নহয় লকডাউন এই ঘোষণা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অসমত দিয়া নহয় লকডাউন এই মন্তব্য কৰা ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যিক স্বাস্থ্য বিভাগৰ নীতি নিয়ম মানি চলিবলৈ আহ্বান মুখ্যমন্ত্ৰীগৰাকীৰ কোনো অঞ্চলত কৰোনাৰ সংক্ৰমণ বৃদ্ধি হলে কণ্টেইনমেণ্ট জোন ঘোষণা কৰা হ'ব বুলি কয় সোণোৱালে প্ৰশাসনে বান্ধি দিয়া নিয়ম নীতিৰে বিহু পালন কৰিবলৈ আহ্বান মাস্ক আৰু সামাজিক দূৰত্ব মানি চলিবলৈ আহ্বান ৰাজ্যবাসীক ভেকচিন গ্ৰহণ কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বন্ধুসকল তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে নিৰ্বাচন আয়োগক ভোট গণনা প্ৰক্ৰিয়া কেমেৰাত বন্দী কৰিবলৈ আহ্বান সাংসদ অজিত কুমাৰ ভূঞাৰ 2 মেত অনুষ্ঠিত হ'বলগীয়া অসম বিধানসভা নিৰ্বাচনৰ ভোট গণনাৰ সন্দৰ্ভত আঞ্চলিক গণমৰ্চাৰ সভাপতি তথা সাংসদ অজিত কুমাৰ ভূঞাই দেওবাৰে নিৰ্বাচন আয়োগলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে পত্ৰখনৰ জৰিয়তে 2020 চনৰ বিহাৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা প্ৰক্ৰিয়াত হোৱা কিছু আশংকাৰ কথা ব্যক্ত কৰে সাংসদ অজিত কুমাৰ ভূঞাই পত্ৰখনৰ জৰিয়তে মুখ্য নিৰ্বাচনী আয়ুক্তক সকলো প্ৰয়োজন আৰু সম্ভাৱ্য পদক্ষেপ গ্ৰহণ কৰি ভোট গণনা প্ৰক্ৰিয়া নিৰপেক্ষ আৰু স্বচ্ছভাৱে অনুষ্ঠিত কৰিবলৈ আহ্বান জনাইছে ভোট গণনা প্ৰক্ৰিয়াক আশংকামুক্ত কৰিবলৈ তথা গোপনীয়তা ৰক্ষা নকৰিবলৈ সাংসদগৰাকীয়ে সমগ্ৰ ভোট গণনা প্ৰক্ৰিয়া ভিডিঅ' ৰেকৰ্ডিং কৰাৰ বাবে মুখ্য নিৰ্বাচনী আয়ুক্তক আহ্বান জনাইছে লগতে বিহাৰ নিৰ্বাচনৰ ভোট গণনাৰ দৰে যাতে অসম বিধানসভা নিৰ্বাচনৰ ভোট গণনাৰ সময়ত
কেতবোৰ প্ৰশ্নৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ বাবে উপযুক্ত পদ্ধতি অৱলম্বন কৰি আৰু নিৰপেক্ষভাৱে ভোট গণনা প্ৰক্ৰিয়া পৰিচালনা কৰিবলৈ পত্ৰখনৰ জৰিয়তে মুখ্য নিৰ্বাচনী আয়ুক্তক আহ্বান জনায়। বন্ধুসকল, তাৰ পিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে বিগত 72 ঘণ্টাত 12জন উগ্ৰপন্থীক গুলীয়াই হত্যা কৰিলে ভাৰতীয় সেনাই। জম্মু কাশ্মীৰত সেনাৰ বৃহৎ সফলতা। যোৱা 72 ঘণ্টাত সেনাৰ হাতত কমেও 12জন উগ্ৰপন্থী নিহত হৈছে জম্মু আৰু কাশ্মীৰত। জম্মু কাশ্মীৰৰ আৰক্ষী সঞ্চালক প্ৰধান দিলবাগ সিঙে দেওবাৰে সংবাদ সংস্থা পিটিআইক জনোৱা অনুসৰি সেনাই জম্মু কাশ্মীৰৰ 4টা পৃথক অঞ্চলত উগ্ৰপন্থী বিৰোধী অভিযান চলোৱাত কমেও 12জন উগ্ৰপন্থী নিহত হৈছে। শেষৰটো অভিযান কাশ্মীৰৰ বিজবেহাৰা অঞ্চলত সম্পন্ন কৰা বুলি সঞ্চালক প্ৰধানগৰাকীয়ে উল্লেখ কৰে। বিজবেহাৰৰ উপৰিও ট্ৰাল, ছপিয়ান, হৰিপুৰা অঞ্চলত অভিযান অব্যাহত ৰাখে সেনাই। ট্ৰাল আৰু ছপিয়ানত 7জন, হৰিপুৰাৰ আলবতৰত 3জন আৰু বিজবেহাৰাত 2জন উগ্ৰপন্থী নিহত হৈছে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে শুকুৰবাৰে ভাৰতীয় সেনাৰ হাতত 3জন উগ্ৰপন্থী নিহত হৈছিল, কিন্তু গুলীয়াগুলীত ভাৰতীয় সেনাৰ 4জন জোৱানো আহত হৈছিল। বন্ধুসকল, তাৰ পিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে গামোচা লোৱা নৰেন্দ্ৰ মোদীয়ে পাহৰিলে বিহু। 14 এপ্ৰিলত অম্বেদকাৰ জয়ন্তীৰ নামত বন্ধ, কিন্তু 15 এপ্ৰিলত বিহুৰ বন্ধ নাই। অসমক অষ্টলক্ষ্মী আখ্যা দিয়া, কৰোনা ভেকচিন গ্ৰহণ কৰাৰ পৰা আৰম্ভ কৰি যোগ কৰালৈকে অসমৰ গামোচা ডিঙিত লোৱা, অসমৰ মানুহৰ মৰমে বাৰে বাৰে অসমলৈ আহিবলৈ বাধ্য কৰোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰে অসমৰ জাতীয় উৎসৱ বিহুৰ বন্ধ ৰাজ্যত কৰ্মৰত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ পৰা প্ৰত্যাহাৰ কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে প্ৰতি বছৰে 14 এপ্ৰিলত বিহুৰ বন্ধ লাভ কৰে, কিন্তু এইবাৰ কেন্দ্ৰীয় চৰকাৰে জাননী জাৰি কৰি ঘোষণা কৰিছে যে 14 এপ্ৰিলত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে বিহুৰ বন্ধ নহয়, অম্বেদকাৰ জয়ন্তীৰ নামতহে বন্ধ লাভ কৰিব। গুৰুত্বপূৰ্ণ কথাটো হ'ল যে 15 এপ্ৰিলত থকা ৰঙালী বিহুৰ দ্বিতীয়টো বন্ধ প্ৰত্যাহাৰ কৰি সেই বন্ধটোৰ ঠাইত দুৰ্গা পূজা নৱমীৰ দিনা বন্ধ ঘোষণা কৰিছে। এতিয়াৰ পৰা অসমত কৰ্মৰত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীয়ে ৰঙালী বিহুৰ দিনা বন্ধ লাভ নকৰে, তাৰ বিপৰীতে সেই বন্ধটো দুৰ্গা পূজা নৱমীৰ দিনা লাভ কৰিব। বন্ধুসকল, তাৰ পিছত 7 নম্বৰ খবৰটিও হৈছে PM কিষাণৰ 8ম কিস্তিত টকা দিয়া আৰম্ভ কৰিছে কেন্দ্ৰীয় চৰকাৰে। দেশৰ কোটি কোটি কৃষকৰ বেংক একাউণ্টত সোমাইছে 2000কৈ টকা। আপোনাৰ একাউণ্টত সোমাইছে নে নাই আপুনিও চেক কৰি ল'ব। কেন্দ্ৰীয় চৰকাৰে কোটি কোটি কৃষকৰ বেংক একাউণ্টত 2000 টকাকৈ 8মটো কিস্তি পঠিওৱা আৰম্ভ কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা PM কিষাণ সন্মান নীতিৰ অধীনত কৃষকলৈ বছৰি আগবঢ়োৱা হৈছে 6000কৈ টকাৰ আৰ্থিক অনুদান। কৃষকৰ বেংক একাউণ্টত জমা হয় এই ধনৰাশি। বন্ধুসকল, তাৰ পিছত 8 নম্বৰ খবৰটিও হৈছে দেশত পুনৰ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে মহামাৰী কৰোনা ভাইৰাছে। এইখন ৰাজ্যৰ 14খন জিলাত চৰকাৰে ঘোষণা কৰিলে লকডাউন। ছত্তীশগড়ত কৰোনাৰ সংক্ৰমণ বৃদ্ধিৰ ফলত ভূপেশ বাঘেল চৰকাৰে 14খন জিলাত লকডাউন ঘোষণা কৰিছে। ইয়াৰ ভিতৰত ৰায়পুৰ, দুৰ্গ, দমতৰী, বালদ, কৰিয়া, বেমেতৰা, ৰাজনাথগাঁও, জগপুৰ, বলদাবাজাৰত লকডাউন আৰম্ভ হৈ গৈছে। আনহাতে ক'ৰবাত 12 এপ্ৰিলৰ পৰা, সৰুগুজাত 12 আৰু ৰায়গড়, মহাসুমুন্দ, বিলাসপুৰত 13 এপ্ৰিলৰ পৰা পূৰ্ণ লকডাউন কাৰ্যকৰী হ'ব। এই সময়ছোৱাত কেৱল জৰুৰীকালীন সেৱাহে চলি থাকিব। লকডাউনৰ বাবে সকলো জিলাৰ সীমা চিল থাকিব। লকডাউনৰ ফলত এখন জিলাৰ পৰা আন এখন জিলালৈ যাবলৈ হ'লে ই-পাছ ল'ব লাগিব। ছত্তীশগড়ত কৰোনা দ্ৰুতগতিত বৃদ্ধি পাই আছে, যাৰ ফলত চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰিছে। উল্লেখযোগ্য যে বিগত 24 ঘণ্টাত ৰাজ্যখনত 14,098 জন লোক নতুনকৈ কৰোনাত আক্ৰান্ত হৈছে। আনহাতে বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 97 জন লোকৰ মৃত্যু হৈছে। ৰাজ্যখনত কৰোনা পজিটিভ লোকৰ সংখ্যা 4,32,000 হৈছেগৈ। বৰ্তমান সক্ৰিয় ঘটনা হৈছে 87,000। আনহাতে বিগত 24 ঘণ্টাত 4,668 জন লোক সুস্থ হৈ উঠিছে। বন্ধুসকল, তাৰ পিছত 9 নম্বৰ খবৰটিয়ে হৈছে BTC প্ৰধান প্ৰমোদ বৰাৰ বিৰুদ্ধে সৰব হৈ পৰিছে ABMSU। BTR প্ৰধান প্ৰমোদ বৰাক সকিয়নি ABMSUৰ। BTRত থকা প্ৰতিটো জাতি জনগোষ্ঠীৰ জন্মগত অধিকাৰ আছে। বিজেপি RSSৰ শ্ৰুতলিপি মতে BTRক ভাগ ভাগ কৰিবলৈ দিয়া নহ'ব। BTRত উচ্ছেদ চলালে ধাৰাবাহিকভাৱে প্ৰতিবাদ কৰিব ABMSUয়ে। BTRত থকা সংখ্যালঘু জনতাৰ অধিকাৰৰ বাবে ৰাজনৈতিক সংগ্ৰাম চলাই যাব ABMSUয়ে। লাফিকুল ইছলামৰ হত্যাকাৰীক আজিলৈকে সন্ধান উলিয়াব নোৱাৰিলে চৰকাৰে, আৰু ইয়াক লৈ সৰব হৈ পৰে ABMSU। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে ভাৰতত পুনৰ দ্ৰুতগতিত বৃদ্ধি পাই আছে কৰোনা ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। ভাৰতত বিগত 24 ঘণ্টাত নতুনকৈ 1,52,000ৰো অধিক লোক আক্ৰান্ত হৈছে মহামাৰী COVID-19ত। বিগত 24 ঘণ্টাত ভাৰতত 1,52,879 গৰাকী লোক কৰোনাত আক্ৰান্ত হৈছে। 839 গৰাকী কৰোনা ৰোগীৰ মৃত্যু হৈছে এই সময়ছোৱাত। উল্লেখযোগ্য যে
যোৱা 24 ঘণ্টাত 90,584 ৰোগী সুস্থ হৈ ঘৰলৈ উভতিছে। বৰ্তমানলৈকে দেশত 10,15,95,147 লোকক প্ৰদান কৰা হৈছে কোভিড ভেকচিন।